নিষিদ্ধ ড্ৰাগছৰ বেহাত সাংবাদিক তিনিচুকীয়াৰ লিডুত ড্ৰাগছসহ আৰক্ষীৰ জালত পৰিল সাংবাদিক অভিজিৎ চাংমাই আসাম টক্স নামৰ সংবাদ প্ৰতিষ্ঠানটোৰ মাৰ্ঘেৰিটাৰ প্ৰতিবেদক অভিজিৎ চাংমাই তেওঁৰ লগতে আটক হ'ল ড্ৰাগছ সৰবৰাহত অভিযুক্ত আন এজন যুৱক যুৱকজনৰ নাম অপু দাস শুকুৰবাৰে নিশা তিনিচুকীয়া আৰক্ষীয়ে লিডুৰ ৰোড গাঁৱৰ পৰা দুয়োকে আটক কৰিছে আৰক্ষীয়ে তেওঁলোকৰ পৰা 15 গ্ৰাম নিচাজাতীয় দ্ৰব্যৰ লগতে 17,000 নগদ ধন জব্দ কৰিছে লগতে জব্দ হৈছে সাংবাদিক অভিজিৎ চাংমায়ে ব্যৱহাৰ কৰা দুচকীয়া বাহনখন